হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? আশা কৰোঁ সকলো ভালেই আছে, আমাৰো ভালেই। এতিয়া বিয়া চিয়া হৈ গ'ল আৰু ঘৰলৈ যোৱা নাই, বাইদেউ ঘৰতে আছোঁ। কাইলৈকে যাম বুলি ভাবিছিলোঁ, আজিয়ে যোৱা কথা আছিলে, আজি যোৱা হোৱা নাই। কাৰণ আজি ইয়াত হৰি আছে, হৰি মই কেতিয়াও দেখি পোৱা নাই। কেনেকুৱানো কি কথা, কি বতৰা হৰি কি হয়, আজিহে দেখা পাম। সেইকাৰণে ভাবিলোঁ চায়ে যাওঁ, যেতিয়া নেকি নেদেখা বস্তু এটা দেখিম, আৰু লগতে ভাবিলোঁ আপোনালোককো দেখুৱাই দিম হৰি কেনেকুৱা। যিসকল ল'ৰা মানে লয়াৰ আছামৰ সেইসকলে গম পায় হৰি কি, আৰু যিসকল আপাৰ আছামৰ সেইসকলে নাজানে। কাৰণ মই নিজে আপাৰ আছামৰ ছোৱালী এজনী, মই আজিলৈকে হৰি দেখি পোৱা নাই, আজি প্ৰথম দেখিম। সেইকাৰণে ভাবিলোঁ আপোনালোককো দেখুৱাই দিওঁ। এতিয়া হৰি কাৰণে ওলামগৈ, আৰু ওলোৱা নাই, বাকী চব গ'ল। চবে এতিয়া প্ৰথমতে হোম পুৰিছে, পানী তুলিলে, তাৰপিছত হোম পুৰিছে, তাত চব ব্যস্ত হৈ আছে, আৰু ঘৰত ভাগিনজনী আৰু মই আছোঁ। ময়ো লাহেকৈ ৰেডি হওঁ আৰু ওলাওঁ। ভাবিলোঁ আপোনালোককো অকণমান দেখুৱাই দিওঁ, আপোনালোকে ভিডিঅ'টো চাই থাকিব, সেইসকলকে দেখি পাব হৰি কেনেকুৱা। আৰু যিসকলে দেখি পাইছে তেওঁলোকে কমেণ্ট কৰিবচোন। আমাৰ আপাৰ আছামৰ ছাইডে হৰি বুলি নকয়, আপাৰ আছামৰ ছাইডে মানে ভাওনা, ভাওনা হয় দিনটো, ৰাতিপুৱা উষা কীৰ্তন হয় দিনটো, মানে নাম কীৰ্তন, ভাগৱত এইবিলাক হয়, আৰু গধূলিলৈ ভাওনা ভাগ হয়। সেই তেনেদৰে ইয়াত আজি গধূলিলৈ নাম হ'ব, নাম কীৰ্তন বগৰা। আৰু চাই থাকিব ভিডিঅ'টো সেইসকলকে, তেতিয়াহ'লে গম পাই থাকিব আজি কি কি হৰিত কি হয়। ব'লক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া যাবলৈ লৈছোঁ আমি হৰি চাবলৈ, সেইফালে হৰি সেইফালে ৰেডি। বিয়া পেণ্ডেল ভঙাই নাই দেই, বিয়া পেণ্ডেল ভঙাই নাই, লাইট হাতত ওলাই আছে যাবলৈ। আই জোন, মোৰ জোনমণিজনী এজনী নাছে নেকি? হাই কৈ দে আকৌ, হাই কৈ কৈ দে, হাই হাই, মই কৈ কৈ হাই কৈছোঁ দেই চবকে, মুখখনে দেখুৱা নাই তাই। এয়া মই এতিয়া চবে কৈ দে হাই, আমি এতিয়া গৈ আছোঁ হৰি চাবলৈ, আৰু লগতে আপোনালোককো দেখুৱাম আজি হৰি কেনেকুৱা। ময়ে দেখি পোৱা নাই, আৰু মোৰ লগতে আপোনালোকেও চাব। ব'লক গৈ থাকক তেতিয়াহ'লে, হৰি একেবাৰে ভিতৰত দেখুৱাম। হৰি নহয় দে, হৰি ন, হৰি নে হৰিয়ে, হৰি হৰি, আমি ভাষা নাজানো, হৰি বুলিয়ে কৈছোঁ ভুল, আচলতে হৰি হয়, মই হৰি হৰি কৈ আছোঁ, আচলতে নাজানোতো। আমাৰ জীৱনত প্ৰথম দেখিম, প্ৰথম হৰি কেনেকুৱা, এইফালে দেখিছেনে, বেছি দূৰ নহয় ওচৰতে, আৰু চাই থাকক ভিডিঅ'টো, দেখুৱাই থাকিম আপোনালোকক হৰি কেনেকুৱা। মোৰ থাকিলে পাৰ্চটো, পইচা অনা নাই, তাত মেলা চেলাও লাগে কিবা কিবি কিনিবলৈ, আকৌ উভতি আহিছোঁ পইচা আনিবলৈ। আৰু এইফালে বাইদেউ উঠিছে খং, পাৰ্চটো ননাৰ কাৰণে তাই দুবাৰ দুবাৰ মানে দৰ্জা খুলিবলগীয়া হৈছে, সেইটো কাৰণে ব'লক দেখুৱাই থাকিম আৰু ভাল বেয়া মাজে মাজে। ল'লোঁ দেই পাৰ্চ, সেইফালে গৈ আছোঁ, আৰু একেবাৰে হৰিৰ মাজত আপোনালোকক দেখুৱাম, চাই থাকিব ভিডিঅ'টো কেনেকুৱা লাগে হৰি চাই। এইফালে এয়া বাৰ গোপাল বহাইছে, ইয়াতে মানুহবিলাকে বাৰ গোপালক মিঠাই, ৰুমাল, এনেকুৱা কিবা কিবি দি আছেহি। এফালে অলপ ফটো কৰি দে, খিচিৰি খুৱাই আছে।
পাপল পায়স আর খুচুরি আর কিনা আছে নাকি? নাই নয় কি আছে? তিয়ঁহ দই তিয়ঁহ আছে। কেন লাগেছে খিচুড়ি খাই?
এয়া ভগৱান শ্ৰীকৃষ্ণ জন্ম পাইছে আৰু হিয়ালে বাট দেখুৱাই দেখুৱাই লৈ গৈ আছে। Yeah!
ঘৰ পালোহি, আপোনালোকেও দেখা পালে, কেনেকুৱা পালে জনাব। ঠাই বিশেষে বেলেগ বেলেগ হয়। এতিয়া আমাৰ ফালে মানে আপাৰ আসামৰ চাইডে এখন ৰাসে হয়, মানে সৰু সুৰাকৈ ইয়াত দেখুৱাইছে, উপস্থাপন কৰিছে। আৰু আমাৰ ফালে হয় মানে হেৰি, যেনেকৈ এক চেমেই হয় কিন্তু অকণমান দীঘলীয়াকৈ দেখুৱায় আমাৰ ফালে, আৰু ইয়াত অকণমান মানে এনেই শ্বৰ্ট কৰি দেখুৱাইছে। যেনেকৈ শ্ৰীকৃষ্ণ জন্ম পায়, তাৰপিছতে যেনেকৈ মানে দেৱকী বসুদেৱক মানে কওঁ মানে কাৰাগাৰত ভৰাই থয়, তাৰপাছত শ্ৰীকৃষ্ণ জন্ম পায়। শ্ৰীকৃষ্ণ জন্ম হোৱাৰ পিছত কংসই মানে নন্দ ঘৰলৈ পঠিয়াই পুতনাক, এই গোটেই কাহিনীখিনি তেনেকুৱাই আছে। সেইখিনিকে দেখুৱাবলৈ চেষ্টা কৰে। ঠাই বিশেষে অলপমান বেলেগ বেলেগ, আমাৰ ফালেও বেলেগ আৰু এই লয়াৰচামত মই প্ৰথম চাইছোঁ, এইফালেও বেলেগ। আপোনালোকে কেনে পালে চাই ক'ব, মোৰতো ভালেই লাগিলে। আৰু ভিডিঅ'টো চাই কেনে পালে, যদি ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, আৰু মোৰ চেনেলত যদি নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ আহোঁ পুনৰ এটা অন্য ভিডিঅ'তে, আপোনালোকক লগ পাম তেতিয়ালৈকে। বাই বাই।